নলবাৰী বানাক্ৰান্ত ৰাজ্যৰ শ্ৰমদান ৰাজ্যৰ সমস্যা ৰাজ্যে মিলি সমাধানৰ প্ৰয়াস যাতায়াতৰ বাবে সাজি উলিয়ালে বাহৰ হাকু সকাহ পালে স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ লগতে পথচাৰীয়ে নলবাৰী লক্ষীপুৰৰ চিগা পুৰখা দিয়া নথিৰ মটাউৰিত ৰাইজে শ্ৰমদান কৰি যাতায়াতৰ বাবে সাজি উলিয়ালে বাহৰ হাকু উল্লেখযোগ্য যে খৰালি মাহত মথাউৰিসমূহ বিজ্ঞানসন্মতভাৱে মেৰামতি নকৰাৰ ফলত বাৰিষা শংকাত ভুগিবলগীয়া হৈছে নৈপৰীয়া ৰাইজ পশ্চিম নলবাৰী ৰাজচক্ৰৰ অন্তৰ্গত উত্তৰ লক্ষীপুৰত পুনৰ ছিগিছিল বুৰ্খা দিয়া নদীৰ মথাউৰি ফলত লক্ষীপুৰ কেন্দুবাৰী গান্ধীবস্তি ভোজকুচি ঘুপ্পাক কাউৰেহাগি বালাবুৰী ক্ষেত্ৰপাৰাকে ধৰি দহখনৰো অধিক গাঁও বানত বুৰিছিল বানপানী যোৱাৰ পিছত এতিয়া হাহাকাৰ অৱস্থা বুৰ্খা দিয়া নদীৰ বাঢ়নি পানীয়ে উত্তৰ লক্ষীপুৰৰ মথাউৰিটো ছিগি নিছিল বানপানী এতিয়া নাই কিন্তু মথাউৰিটো ছিগাৰ ফলত যাতায়াত ব্যৱস্থা ব্যাহত হৈছে স্কুলীয়া ছাত্ৰ ছাত্ৰী ৰোগীৰ বাবে এম্বুলেঞ্চ সেৱা তথা ৰাইজৰ বাবে যাতায়াত সেৱা ব্যাহত হৈ থকাৰ বাবে দুৰ্দশাই দেখা দিছে ৰবিবাৰে কাঠিৰ ধন ভাঙি বৰকীৰ্তি সমষ্টি উত্তৰ লক্ষীপুৰৰ গাঁৱৰ ৰাইজে শ্ৰমদান কৰি ছিগা বুৰ্খা দিয়া নদীৰ মথাউৰিত যাতায়াতৰ বাবে সাজি উলিয়ালে বাহৰ হাকু 1984 চনৰ পৰাই কেন্দুবাৰী লক্ষীপুৰৰ ৰাইজে বান সমস্যাক লৈ জীয়াতো ভুগি আহিছে তাৰ পিছতো চৰকাৰীভাৱে আজিলৈকে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষোভ ব্যক্ত কৰিছে ৰাইজে এই বুঢ়া দিয়াৰ পানী নিশ্চয় এইখিনি মানে বিস্তৰ ঘটি আৰম্ভ কৰিছে এই ক্ষেত্ৰত আপুনি চৰকাৰক কি কয় চৰকাৰক কি কয় আমি এটা আহ্বান জনাইছোঁ মথাউৰিখিনি মজবুত কৰি বনাই দিব লাগে এনেও মথাউৰিটো চেপন মানে সৰু গাড়ী এখন গ'লে কাষেৰে চাইকেল এখন পাৰ হ'ব দিগদাৰ গতিকে মথাউৰিটো অলপ বহল হ'লে অলপ ওখ হ'লে এই সমস্যাটো দূৰ হ'ব আচ্ছা ইয়াতে 22 চনতো হৈছে 19তো হৈছে একেই কথা গতিকে এই ক্ষেত্ৰত আপুনি কি কয় এইটো বছৰে হৈয়ে থাকে বছৰে বিভাগীয় মানুহবিলাক আহে জোখ মাখ কৰে পানীৰ পিছতে কামটো কৰিম বুলি কয় কামটো কিন্তু নহয় এই গোটেই যিকেইখন গাঁও আছে গোটেই গাঁওকেইখনৰ মানুহবিলাকে কৃষিজীৱী গতিকে 95% মানুহে কৃষিজীৱী পাটৰি চৰকাৰক আপুনি কিবা ক'ব নেকি এইৰ জৰিয়তে পাটৰি চৰকাৰ ব্যক্তিগত হিচাপে নকওঁ মই চৰকাৰকে আহ্বান জনাইছোঁ বা আমি ৰাইজে সেইটোৱে আহ্বান জনাম এই সমস্যাটোৰ পৰা আমি পৰিত্ৰাণ পালে ভাল পাওঁ আজি সকলোখন গাঁৱৰ ৰাইজে আমি ৰাইজে দিছোঁ মাটিৰ কাম যদি আৰম্ভ হৈ যায় শাকখন গুচাই দিয়া যাব কিন্তু মাটিৰ কামটো বৰ্তমান কৰাত অলপ অসুবিধা আছে যিহেতু পানীটো শুকোৱা নাই আৰু মাটিটো ধৰক ক'ৰবাৰ পৰাতো আনিব লাগিব আমাৰ এতিয়া পানীৰ জেগাবিলাকতো পানীৰ তল যাই আছে আৰু মাটিটো আনিব পৰা অৱস্থালৈকে আমাৰ যাতায়াতটোৰ অসুবিধা হয় সেইকাৰণে আমি দলংখন দিলোঁ ইফালে অসম চৰকাৰৰ জ্যেষ্ঠ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে আজিলৈকে উক্ত স্থানত খবৰ নোলোৱা বুলিও ক্ষোভ ব্যক্ত কৰিছে Bureau Report, DA 365.